মোৰ সত্তাৰ এক অভিন্ন ৰূপ, নিতৌ এক নৱ প্ৰয়াস। মই বেনামী কবি, মোৰ প্ৰতিষ্ঠা নাই, মাথো মোৰ অহৰহ প্ৰচেষ্টা, দিক বিদিক হেৰুৱাই লিখি যোৱা। মানুহৰ উদাসীনতাই শিথিল কৰিব নোৱাৰে মোৰ বিশ্বাস। প্ৰাণ ভৰি ভাল পাওঁ মায়া ভৰা শব্দৰ খেলা। প্ৰতিভা মোৰ জন্মগত, মই শুহি ল'ব বিচাৰোঁ অকৃত্ৰিম ভাষাবোৰ, সমন্বয়ৰ উমিয়া সুৰবোৰ। মই পুৱতি নিশা উঠি মোহচন্ন হৈ মাথো লিখিব বিচাৰোঁ। এটি চুমা আঁকি দিব বিচাৰোঁ উকা কাগজত কাৰোবাৰ বিষাদ, কাৰোবাৰ সপোনবোৰ আৰু মন প্ৰাণ জীপাল কৰা পলবোৰ। অফুৰন্ত সময় জটিল আৰু সমিধান নাই বহু সম্পৰ্কৰ। আশাবোৰৰ ভৰসা নাই য'ত, তাত এচেৰেঙা পোহৰ আনিব বিচাৰোঁ। মই ৰুধিব বিচাৰোঁ প্ৰকাশ কৰি দুখৰ আৰু বিচ্ছেদৰ ধুমুহাবোৰ। মন আকাশত অহা নিজে দেখা ভুৱা প্ৰতিশ্ৰুতিবোৰ লিখিব বিচাৰোঁ। জীৱনৰ একা বেকা পথবোৰ বিভৎস ৰূপ, ৰুগ্ন মন আপোন মানুহৰ। মোৰ এলাগী হোৱাত নাই কোনো আপত্তি, কিবা ভাল পালে সমস্ত উজাৰি দিয়া মন মোৰ। দলিয়াই মোহাৰি পেলাও ভয় সংকোচ আৰু মানসিক অৱসাদ। নিৰ্জনতা এটি বাস্তৱ, তাতেই সৃষ্টি হৈ নিগৰি আহে চিৰসেউজ শব্দৰ লহৰ। সৌভাগ্য আৰু দুৰ্ভাগ্য একেলগে চলে, মানুহৰ আশা আৰু অপেক্ষাৰ অন্ত নাই। চটফটাই মোৰ হৃদয়ে প্ৰকাশ কৰিব বিচাৰে চৌদিশৰ কৃত্ৰিমতা। মোৰ হেঁপাহে শুহি ল'ব বিচাৰে জীৱনৰ সংগী শব্দৰ খেলা। এটা খুটি ভাঙি পাৰ হৈ মন যেতিয়া সমস্ত উত্তাপ উজাৰি উঠলি উঠে, কেতিয়াবা চিন্তা হয় মোৰ নিৰ্ভীক প্ৰতিটো উক্তি, প্ৰতিটো যুক্তিয়ে মোৰ আপোনজনক অস্বস্তিত পেলাব নেকি। আকৌ অকস্মাৎ ভাবোঁ প্ৰতিবিম্ব মই মোৰ সুকোমল সত্তাৰ, নুই কৰিব নোৱাৰোঁ মানুহৰ সুখ দুখ আৰু মোৰ দেশৰ মাটিৰ গোন্ধ। সন্মান লাঘৱ হ'লেও মই আগবাঢ়ি যাব বিচাৰোঁ। অনাগত এটা ব্যস্ত দিনত মোৰ কল্পনাবোৰ, অভিজ্ঞতাবোৰ গাভৰু হৈ উঠক, সজীৱ হৈ উঠক মোৰ দৰে শত সহস্ৰ বেনামী কবিৰ চিন্তাধাৰা। আজীৱন আমি চিৰকৃতজ্ঞ, যিয়ে শব্দৰ বিনিময়ত পায় অকৃত্ৰিম মৰম চেনেহ।